নমস্কাৰ, মই বিৰাজ পাত্ৰ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ ব্লগ চেনেলটোলৈ। আশা কৰিছোঁ আপোনাক সকলোৱে ভালে আছে। তো আছোঁ অভিনেতাৰ ঘৰত, আৰু অভিনেতাৰ ঘৰত গৈ আৰু আজি আছে শ্বুটিং। তো ভিডিঅ'টো আজি ব্লগ নহয়, আজি শ্বুটিং হ'ব। তো শ্বুটিঙৰ বিষয়ে আজি ভিডিঅ'টো আৰম্ভ কৰা হ'ব। তো শ্বুটিং আমি কেনেকৈ কৰিছোঁ আৰু ক'ত কি কৰিছোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টোত, আৰু ক'ত কৰিম, লোকেশ্যনবোৰ কেনেকুৱা লাগে আপোনালোকে ক'ব। আৰু আজি ভিডিঅ'টো খুব ভাল হ'ব। তো অবিনাশ দাৰ ঘৰত গৈ আছোঁ এতিয়া। তো ইমান পলম নকৰোঁ, তো অবিনাশ দাৰ ঘৰত গৈ পেলাই লগ কৰি আছোঁ। আৰু বেছি দেৰি কৰিলে আৰু বেয়া হ'ব কথাটো। আৰু ৰ'দটো পূৰা দি আছে, ৰ'দ গম পাইছে, আৰু খুব গৰম। তো অলপ তো এইখনে আমাৰ গাঁও এইফালে তো গাঁৱৰ একে শেষৰ জেগাত আৰু মানে তাত শ্বুটিং কৰা হ'ব আমাৰ। গৈ আছোঁ এতিয়া অভিনেতাৰ ঘৰত। আৰু মই অভিনেতাৰ ঘৰত আহিবলৈ এয়া অভিনেতা পূৰা ৰেডি হৈ আছে। আজি কৈ দিয়া আজি মানে ৰেডি হৈছোঁ। তাৰপিছত এতিয়া কামটো আৰম্ভ হ'ব। আৰু এতিয়া কচিকেনে গৈ আছে ৰুমলৈ, কেমেৰা চেমেৰা আনিব গৈছে, আৰু লগৰ এটা আহিছে নিউজ কল। এতিয়া ৰেডি হৈছোঁ আৰু। আৰু আমাৰ অভিনেতা কেমেৰা লাগিছে ক'ব দেই আপোনালোকে কমেণ্ট। বাবুদা গাইছে আৰু। তো সেই গানটোতে আমি শ্বুটিং কৰিম আজি। তো শ্বুটিংবোৰ আপোনালোকে চাই থাকিব কেনেকৈ কি কৰোঁ আৰু জনাব, আৰু ভাল লাগিলে ক'ব আৰু। আৰু ৰ'দটো খুব দি আছে। তাৰপিছত আমাৰ হিৰোইন আহি পাইছে, মানে বেলেগত থৈ দিয়া হৈছে। এতিয়া মানে আমি ৱেলকাম কৰিব লাগিব। সেয়াই আৰু চাই থাকিব বুলি হিরো এই আমার হিরোইন মনুবা এন্ট্রি মারছে। চলো চলো আমিও খাইছো, আপোনালোকেও খাব বুলি খুব ভাল লাগে। নাম্বাৰ ওৱান বেগুন কথা ভাল লাগিছে আকাশখন। মোৰ এটা ভাল লাগিছে ঘূৰা বৰষুণ আহিছে ন পুৱা। এতিয়া অভিনাশ দা কি বেটে চাৰ্জ দিব আৰু কেইটামান চাৰ্জ আছে সেইকেইটা লৈ লওঁ। তাৰপিছতে আকৌ মানে আৰু সেইফালে যাম সেইফালে যাম। বাই বাই দাদা, বাই বাই। আৰু বৰষুণটো নাইকিয়া হ'ল বাৰু এতিয়া, নে কি কোৱা নি কোৱা, কেনে লাগিছে? বেটাৰী গ'ল একদম চাফা, অলপ অলপমান দিলোঁ লগাই হৈ গ'ল।
Bye bye, tata. Aku lupa.